বাৰেকুৰীৰ দীঘলাকো গাঁৱৰ কলিয়া আৰু নাই। কলিয়া বুলিলেই সকলোৱে জানিছিল তাক। অতি জনপ্ৰিয় আছিল, মানুহে মৰম কৰিছিল, সিও মৰম বুজি পাইছিল। দেশ বিদেশৰ প্ৰকৃতিপ্ৰেমী পৰ্যটকৰ পৰিচিত তিনিচুকীয়া জিলাৰ বৃহত্তৰ বাৰেকুৰী অঞ্চলৰ দীঘলাকো গাঁৱৰ কলিয়াৰ মৃত্যু ঘটিল। কলিয়া হৈছে হল উদ্যানঘাট তিনিচুকীয়া জিলাৰ বৃহত্তৰ বাৰেকুৰী অঞ্চলটোৰ দীঘলাকো গাঁৱত থকা পৰিয়ালটোৰ বয়োজ্যেষ্ঠ হলবান দৰটো। সোমবাৰে হঠাৎ অসুস্থ অৱস্থাত দেখা পোৱা কলিয়াই নিশাই কৰিলে প্ৰাণ ত্যাগ। যোৱাকালিৰ পৰা অসুস্থ হৈ আছিল। অসুস্থ হৈ থকাৰ পিছত আমি ৰাতি আমি খবৰ কৰিছিলোঁ, কিন্তু যি পৰ্যাপ্ত সুবিধা নথকাৰ কাৰণে বন বিভাগৰ লোক তথা ডক্টৰ আহি যি চিকিৎসা কৰিবলগীয়া আছিল সেই চিকিৎসা কৰিব নোৱাৰিলে। হয়তো ৰাতি নিশাৰ ভাগতে হ'লেতো মৃত্যুমুখত পৰিলে। যোৱাকালি অলপ কমজোৰ, মানে বিচাৰি নোপোৱা আমাৰ ঘৰতে বাকীকেইটা হ'লো আছিলে আৰু কালি আজিও নাই আছিলে ঘৰত, সেইকাৰণে বা দিনটো বিচাৰিলোঁ। গধূলি টাইমত কিন্তু 3টামান বজাত দেখা পোৱা গ'ল। 3টামান বজাত কল দিছিলে দেউতাই। কল দিয়াৰ ক্ষেত্ৰত সেই নিখিনি এটা খালে কল, তাৰপাছত আৰু বাকী কলখিনি নাখালে, তথাপিও লাষ্ট মুহূৰ্ত সেই খালে। আৰু আমি গধূলি যেতিয়া ৰাতি 8টামান বজাত আহিছোঁ, টৰ্চ লাইট লৈ পিনি এই কেবুলৰ ওচৰতে বহি আছে আৰু বহি পিনি আমি হয়তো আমি ডক্টৰজনকো খবৰ কৈছিলোঁ, ডক্টৰজনেও নাহিলে আৰু কালিলৈ আহিম বুলি কোৱাৰ কাৰণে আমি আৰু ৰাতিও এবাৰ খবৰ কৈছিলোঁ, তেখেতো নেপালেহি। সোমবাৰৰ দিনৰ পৰাই হেনো অসুস্থ হৈ আছিল কলিয়া। স্থানীয় ৰাইজে চিকিৎসক তথা বন বিভাগৰ সৈতে যোগাযোগ কৰাৰ পিছতো উপস্থিত নহ'ল কোনো লোক। পুৱাৰ ভাগত এজোপা গছত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিলে কলিয়াৰ মৃতদেহ। কলিয়াৰ মৃত্যুৰ খবৰটোৱে শোকাহত কৰিছে স্থানীয় লোকসকলক। ইতিমধ্যে দীঘলাকো গাঁৱত বন বিভাগৰ লোক আৰু চিকিৎসকৰ দল উপস্থিত হৈ কলিয়াৰ মৃতদেহটো উদ্ধাৰ কৰাৰ লগতে মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰে। কলিয়াৰ মৃত্যুৰ পিছতেই দীঘলাকো গাঁৱৰ হলবান্দৰৰ সংখ্যা হ্ৰাস পাইছে 3টালৈ। অঞ্চলটোত সঘনাই হলবান্দৰৰ মৃত্যুক লৈ উদ্বিগ্ন হৈ পৰিছে অঞ্চলটোৰ লোকসকল। উপাসনা গোস্বামীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।